हेलो व्यूअर्स, नमस्कार एंड वेलकम टू खाती অসমীয়া ব্লগ ডুবাই। চাওতে চাওতে বছৰৰ প্ৰথম মাহ শেষেই হ'ল আৰু বহুত দিন দেৰিও হ'ল এই ভিডিঅ'টো দিওঁতে। গতিকে আজি এইমাত্ৰ অফিচৰ পৰা আহিলোঁ আৰু ভাবিলোঁ যে এই ভিডিঅ'টো বনাই দিওঁ। বহুতৰ বহুত প্ৰশ্ন আছে চাকৰি জব ৰিলেটেড, গতিকে অলপমান কামৰ কথা ডিছকাছ কৰোঁ। ভিডিঅ'টো চাই থাকিব শেষলৈ, আশা কৰিছোঁ আপোনালোকৰ কিবা হেল্প হ'ব। আপোনালোকৰ প্ৰশ্নবোৰৰ উত্তৰ দিবৰ কাৰণে জব ৰিলেটেড প্ৰশ্ন, টু বি স্পেচিফিক, কাৰণ মোৰ এটা ভিডিঅ' মই যেতিয়া লাষ্ট ভিডিঅ'টো দিছিলোঁ তাতে বহুতৰ বহুত প্ৰশ্ন আছিল জব ৰিলেটেড। আৰু সবতকৈ ডাঙৰ কথা, মই এটা কথা গম পাই বহুত ভাল লাগিলে কি সেই ভিডিঅ'টোৰ পৰা বহুতৰ হেল্প হৈছে, বহুতৰ সাহস আহিছে এপ্লাই কৰিবৰ কাৰণে। আৰু মই যিবিলাক লিংক শ্বেয়াৰ কৰিছোঁ তেওঁলোকে এপ্লাই কৰি অলৰেডি 5টা 6টা ৰাউণ্ড ইণ্টাৰভিউ দিছে। আৰু মই লাষ্ট আপোনাৰ এই 1.5 মাহৰ ভিতৰত 200-300 কল লৈছোঁ বহুতৰ প্ৰশ্ন যিবিলাক আছিলে সেইবিলাকৰ উত্তৰ দিবৰ কাৰণে। আৰু সেইটোৱে অবজেক্টিভ আছিলে মোৰ, সেইটোৱে উদ্দেশ্য আছিলে যাতে মোৰ মেছেজবোৰ যাওক, যিটো অসমৰ নৱপ্ৰজন্ম আছে, যোন ইউথ হয় অসমৰ, সিহঁতেও ওলাই আহক আগবাঢ়ি পেলাই আৰু নিজৰ লাইফৰ ডিচিশ্যন কিছুমান নিজে লওক। আজি চাওক আপোনালোকৰ লগত মই আছোঁ, গতিকে আপোনালোকে চিন্তা কৰিব লগা একো নাই। আজিৰ পৰা 9 বছৰ আগত যেতিয়া মই ওলাই আহিছিলোঁ ঘৰৰ পৰা, মোৰ পিছফালে কোনো নাছিলে, এখন নতুন দেশত মই আহিছোঁ আৰু বহুত কষ্টৰ সন্মুখীনো হৈছোঁ মই ইয়াতে আহি, আৰু তথাপিও যুঁজি ওলাই গৈছোঁ, আগবাঢ়ি ওলাই গৈছোঁ। ফাইট এটা দিবই লাগিব লাইফত আৰু সেইটোৱে মেইন, সেইটোৱে কথা মই জানো। আৰু আপোনালোককো মই সেইটোৱে কথা ক'ব বিচাৰোঁ কি ফাইটটো দিব, যুঁজটো ৰাখিব। অসমীয়া তেজ হয়, বীৰ লাচিতৰ দেশৰ মানুহ হয় আমি, গতিকে সেই কথা নাপাহৰি পেলাই আগবাঢ়ি যাব। আৰু হ'বই, নিশ্চয় কিবা ভাল হ'ব আপোনালোকৰ লগত। আৰু আপোনালোকক আৰু এটা কথা মই ক'ব বিচাৰিছোঁ, মই আপোনালোকৰ মতামত বিচাৰিছোঁ ইয়াতে। মই এটা ভাবিছোঁ যে মই এটা ৱেবছাইট বা জব পৰ্টেল এটা খুলিম বুলি, এটা বনাম বুলি, আৰু সেইটো অসমৰ মানুহৰ কাৰণে হ'ব স্পেচিয়েলি। আৰু মই সেইটো ডিজাইন কৰিম এনেকৈ ধৰণৰ, মানে এনেকৈ ডিজাইন কৰিম যাতে যিবিলাক জব ইয়াতে ওলাই আছে, যিবিলাক উইকলি আপডেট পাওঁ কি ইয়াতে চাকৰি ওলাইছে, তো মই সেই ৱেবছাইটত আপলোড কৰিম যাতে আপোনালোকে চাব পাৰে আৰু আপোনালোকে এপ্লাই কৰিব পাৰে। ভাবিছোঁ মই আপোনালোকে নিজৰ মতামত দিব কেনেকুৱা ধৰণৰ, আপোনালোকে কি ফিল কৰে, এইবোৰ ভাল হ'বনে নাই, ডিচিশ্যনটো ষ্টেপটো ভাল হ'বনে নাই জনাব। আৰু লগতে আৰু এটা কথা, মই বহাগত মানে এপ্ৰিলত মই ঘৰলৈ আহি আছোঁ অসমলৈ, আৰু বেছি দিনৰ মানে ছুটীত নাহোঁ মই, এই 15-20 দিনৰ ছুটীতে আহিম মই। আৰু লগতে কথাটো হৈছে মই বহুতক লগ পাব বিচাৰিছোঁ, কাৰোবাৰ যদি কিবা পাৰ্চনেল মানে কুৱেশ্যন থাকে জব ৰিলেটেড, ধৰক কিবা আৰু ইনফৰ্মেশ্যন পাবলগীয়া আছে, আপোনালোকে মোক কণ্টেক্ট কৰিব। মই মোৰ ইনষ্টাগ্ৰামৰ আইডিটো আজি আকৌ শ্বেয়াৰ কৰিম, লগতে মোৰ ডিটেইলছখিনিও মই দি থৈ দিম। মই যেতিয়া অসমত পাম মোৰ কণ্টেক্ট ডিটেইলছ চিটেইলছ মই দিম, ষ্টৰীত দিম। আৰু ইনষ্টাগ্ৰামত মই মানুহবোৰক আহিবৰ কাৰণে ফ্ৰিকুৱেণ্টলি কিয় কওঁ, কাৰণ সেইটো এটা মাধ্যম হয় য'ত মই লাইভ বহুত আহোঁ আৰু আহি পেলাই আপোনালোকক আপডেটছ দিব পাৰোঁ। আৰু ইয়াৰে অবজেক্টিভটো হ'ল কি অলপ ইণ্টাৰেক্টিভ হওক যাতে ছেশ্যনটো। আৰু ফেচবুকত ইমান মানুহ একমডেট কৰিব নোৱাৰোঁ, মোৰ এজন এটা নিজৰ পাৰ্চনেল একাউণ্টেই আছে। আৰু ইনষ্টাগ্ৰামত দিলে কি হয়, ইনষ্টাগ্ৰামত যেতিয়া দিওঁ ধৰক এতিয়া নাচায়ো মানুহবোৰে পিছতো চাব পাৰে, সেই বস্তুটোৰ কাৰণে মই ইনষ্টাত শ্বেয়াৰ কৰোঁ যাতে IGTV-য়ে সেই বস্তুটো ৰাখে ইনষ্টাগ্ৰামত আৰু বেলেগ কোনোবাই ধৰক চাৰ্চ কৰিও বস্তুটো চাব পাৰে। সেইটো কাৰণে মই ইনষ্টাগ্ৰামৰ মাধ্যম লওঁ আৰু উইকলি আপডেটছবোৰ ইনষ্টাগ্ৰামৰ থ্ৰু দিয়ে দিবৰ কাৰণে সেইটো মোৰ এটা চেষ্টা কৰি আছোঁ মই। আৰু এতিয়া আহোঁ আপোনালোকৰ প্ৰশ্নবোৰলৈ। এটা কমন প্ৰশ্ন বহুতে মোক সুধি আছে, য'ত মানুহে মোক কৈছে কি মোৰ গ্ৰেজুৱেশ্যন নাই, মই চাকৰি পাম নে নাপাম। চাওক, UAE-ত আহিবৰ কাৰণে এনেকুৱা কথা নাই কি আপুনি গ্ৰেজুৱেট হ'বই লাগিব, কিন্তু যদি আপোনাৰ গ্ৰেজুৱেশ্যন থাকে, কোৱালিফিকেশ্যন যদি যিমান বেছি থাকে তিমান ভাল, কাৰণ ইয়াতে কম্পিটিশ্যন বহুত বেছি হয়, বহুত কম্পিটিটিভ মাৰ্কেট হয়, কাৰণ ইয়াতে ডেইলি আপোনাৰ যোন চাকৰি বিচাৰি আহে তেনেকুৱা মানুহ বহুত আহে, বহুত আছে। আপোনাৰ এৰাউণ্ড 2-3,000 মানুহ ভিজিট ভিজা লৈ পেলাই চাকৰি বিচাৰি আহে মিনিমাম, কথাটো ধেমালি নহয়। গতিকে আপোনালোকে ছিৰিয়াছলি ল'ব লাগিব এইটো কথা আৰু ছিৰিয়াছলি ভাবিব লাগিব। আৰু চাওক, মেইন কথা হ'ল আপোনাৰ নিজৰ ওপৰত বিশ্বাস আৰু চেষ্টা কৰিব, চেষ্টাৰ অসাধ্য একো নাই, সেইটো বস্তুৱে মই গম পাইছোঁ। যেতিয়ালৈ আপোনাৰ বিশ্বাসটো আছে নিজৰ ওপৰত, তো আপুনি
যিয়ে নকয় কিয় যিয়ে নাভাবে কিয় মানে বহুত মানুহ নেগেটিভ হ'ব পাৰে আপোনাৰ ওপৰত, বহুতে ক'ব পাৰে ইয়াৰতো কাম নাই কিনো কি, সেইবোৰ নাভাবিব আপুনি। যদি নিজৰ ওপৰত বিশ্বাস আছে গৈ থাকিব আগলৈ, আৰু বেলেগৰ কথা একো নাভাবিব। সেইটোৱে মোৰ আপোনালোকৰ কাৰণে এটা পৰামৰ্শ দিছোঁ মই। তো সেইটো আপোনালোকে ভাবি মেলি ভাবিব কেনেকৈ ইমপ্লিমেণ্ট কৰিব পৰা যায়। আৰু এতিয়া আহিলোঁ আপোনাৰ দ্বিতীয় নম্বৰ প্ৰশ্নলৈ। যেনেকৈ ভিজাৰ কথা বহুতে মোক সুধি আছে কি এমপ্লয়ী যেতিয়া চাকৰিটো পাম ভিজাখন কি হ'ব। চাকৰিটো যেতিয়া আপোনালোকে পাব ভিজাখন, এইটো কোম্পানীৰ ৰেচপনচিবিলিটি হয়। যিটো কোম্পানী আপোনাক হায়াৰ কৰিব সিহঁতে আপোনাক 2 বছৰীয়া ভিজা দি দিব, আৰু তাত আৰু সেইটো বিনামূলীয়াকৈ দিব। কোনো পইচা আপুনি এক টকাও দিব নালাগে, কোনো কোম্পানীয়ে নিবিচাৰে আপোনাৰ পৰা পইচা। আৰু লগতে আৰু এটা ইনফৰ্মেশ্যন আপোনালোকক দি দিওঁ, UAE-ত যিটো লেবাৰ ল' আছে সেইটো কমন হয়, আৰু ইয়াতে যিমানবোৰ কোম্পানী আছে UAE-ৰ ভিতৰত চবৰ কাৰণে লেবাৰ ল' কমন হয়। এটাই লেবাৰ ল' আছে যিটো চবেই ফ'ল' কৰে। এনেকুৱা নহয় যে এইটো কোম্পানীয়ে বেলেগ লেবাৰ ল' ফ'ল' কৰিছে, সেইটো কোম্পানীয়ে বেলেগ লেবাৰ ল' ফ'ল' কৰিছে, সেনেকুৱা কোনো ব্যৱস্থা নাই। এটাই লেবাৰ ল' ইয়াতে, আৰু ইট ইজ কমন ফৰ এভৰিবডি। তো সেইটো বস্তু আপুনি জানক, যাতে আপোনালোকে ফিউচাৰত যদি কেতিয়াবা আহে আপোনালোকক ক'ব নোৱাৰে কি আমাৰ কোম্পানীৰ পলিচি এনেকুৱা হয় বা সেনেকুৱা হয়, সেনেকুৱা নহয়। কোম্পানী চব কোম্পানী এটা কমন, যিবিলাক মাইক্ৰ' পলিচি যিবিলাক থাকে সেইবিলাক হ'ব পাৰে বেলেগ বেলেগ, কিন্তু যিটো লেবাৰ পলিচি হয় সেইবোৰ বেলেগ হ'ব নোৱাৰে কেতিয়াও। আৰু এজ পাৰ UAE লেবাৰ ল'। আৰু এটা কথা আহোঁ এতিয়া 3 নম্বৰ প্ৰশ্নলৈ, য'ত মানুহে জানিব বিচাৰিছে যে কি আপোনাৰ বছৰি কিমান দিন ছুটি পায়। আপুনি বছৰি 30 দিন ছুটি পাব, সেইটো হ'ল এনুৱেল পেইড লিভ, আৰু 30 দিন আপোনাৰ পেইড লিভ হ'ব। আৰু মই যেতিয়া কওঁ পেইড লিভ হয়, আপুনি ছুটিত যোৱাৰ আগতে টকাখিনি লৈ যাব পাৰে আপোনাৰ গোটেই মাহৰ, যদিও ছুটিত থাকিব আপুনি টকাখিনি পাবই সেইটো মাহৰ, সেইটো নিয়ম হয় ইয়াতে। আৰু লগতে বহুত কোম্পানী আপোনাক এয়াৰ টিকেটো দি দিব, গতিকে কোনো তাৰে একো টেনশ্যন নাই, আপুনি যোৱা অহা টিকেটো বহুত কোম্পানীয়ে কৰি দিব আপোনাক। আৰু এইটো ডিফাৰ কৰে কোম্পানী টু কোম্পানী, কোনোবা কোম্পানীয়ে 2 বছৰ দিয়ে, কোনোবা কোম্পানীয়ে সেইটো আপুনি যেতিয়া কণ্ট্ৰেক্টটো ছাইন কৰিব সিহঁতৰ লগত, অফাৰখন ছাইন কৰাৰ সময়ত সেইটো ক্লিয়াৰিটি লৈ ল'ব, কাৰণ এয়াৰ টিকেটটো কোনো লেবাৰ কণ্ট্ৰেক্টত লিখা নাথাকে। এয়াৰ টিকেটে ইদাৰ 1 in 2 years হয়, নহ'লে 1 in 1 in every year হয়, তো সেনেকুৱা ধৰণৰ হয়। আৰু আহোঁ এতিয়া 3 নম্বৰ প্ৰশ্নলৈ, এটেষ্টেশ্যন কৰিব বিচাৰি আছে মানুহে। মই এটা ভিডিঅ' যোৱা ভিডিঅ'টোত এটেষ্টেশ্যনৰ কথা কৈছিলোঁ। এটেষ্টেশ্যনৰ দৰকাৰ এতিয়া নাই আপোনালোকক, কাৰণ চাকৰিটো প্ৰথমতে হোৱাটো ইম্পৰ্টেণ্ট হয়। চাকৰিটো পোৱাৰ পিছত আপোনালোকে এটেষ্টেশ্যন কৰিব পাৰে, কাৰণ এটেষ্টেশ্যন কৰা মানে আপোনাৰ 10,000-15,000 টকা তাৰ খৰচা, যিটো মই ভাবোঁ যে আপোনালোকে কোনো এতিয়া প্ৰয়োজন নাই। যদি চাকৰি পায় কোম্পানীয়ে যেতিয়া আপোনাক ক'ব এটেষ্টেড কৰিবৰ কাৰণে, তেতিয়াহে এটেষ্টেড কৰিব, এতিয়া পইচা খৰচা নকৰিব আপোনালোকে এটেষ্টেশ্যনৰ কাৰণে। আৰু আৰু বহুতে মোক কথা সুধিছে, কেনেকুৱা ধৰণৰ কথা সুধিছে কি পইচা দিব বিচাৰিছোঁ মই চাকৰিটো পাবৰ কাৰণে। বহুতে পইচা, কোনোবাই হেনো কোনোবা কনচালটেঞ্চি খবৰ লৈছিলে আৰু সিহঁতে পইচা বিচাৰিছে। চাওক, এইটো UAE-ত আপুনি যদি ঘোষ দিয়ে আপুনিও জেলত সোমাব আৰু ঘোষ লোৱাটো জেলত সোমাব। ইয়াতে এনেকুৱা ধৰণৰ পলিচি, ইহঁতে বহুত ষ্ট্ৰিক্ট পলিচি ফ'ল' কৰে ইয়াতে, আৰু জিৰ' টলাৰেঞ্চ যিটো কয় আপোনাৰ এগেইনষ্ট ব্ৰাইবেৰি, তো ইয়াতে এনেকুৱা ধৰণৰ বস্তু একো নহয়। ইয়াতে আপোনাৰ 2 নম্বৰ আণ্ডাৰ দ্য টেবল চকীৰ তলে দি দিয়া এনেকুৱা ধৰণৰ বস্তু আপুনি নাপাব ইয়াতে, কাৰণ বহুত ষ্ট্ৰিক্ট হয় এইবোৰ ল' ইয়াতে, আৰু সেনেকুৱা ধৰণৰ কাম নকৰিব, কাৰণ আপুনি বিপদত পৰিব পাৰে। আৰু আপোনাক যদি কোনোবাই পইচা খুজিছে এইটো ৰিপৰ্ট কৰি দিব আৰু মোক জনাই দিব, আৰু মই চাম কি কৰিব লাগে। আৰু আহোঁ এতিয়া নেক্সট প্ৰশ্নটোলৈ আপোনালোকৰ, মেডিকেল ইঞ্চুৰেঞ্চ। UAE-ত মেডিকেল ইঞ্চুৰেঞ্চ মেণ্ডেটৰী হয়, আপুনি ফুৰিব আহিলেও মেডিকেল ইঞ্চুৰেঞ্চ লাগে, গতিকেতো চাকৰি কৰি থাকিলে আপোনাৰ মেডিকেল ইঞ্চুৰেঞ্চ লাগিবই। আৰু সেইটো আপোনাৰ ৰেচপনচিবিলিটি নহয়, কাৰণ আপুনি যেতিয়া আপোনাক কোম্পানীয়ে স্পনচৰশ্বিপ দিব, কোম্পানী A to Z ৰেচপনচিবিলিটি আপোনাৰ ওপৰত কোম্পানীটোৰ হৈ যায়, কাৰণ আপুনি তেওঁলোকৰ স্পনচৰশ্বিপত আছে। গতিকে এইটো UAE-ৰ লেবাৰ ল'ৰ এটা মেণ্ডেটৰী ৰুল হয় কি আপুনি যদি চাকৰি ইয়াত পায় আৰু আপুনি যদি এমপ্লয়মেণ্ট ভিজাত আছে, সেই কোম্পানীটোৰ ৰেচপনচিবিলিটি হয় আপোনাৰ মেডিকেল ইঞ্চুৰেঞ্চ বনাই দিয়াৰ কাৰণে। আৰু আহিছোঁ এতিয়া ফাইনেল প্ৰশ্নটোলৈ, দৰমহা কিমান পায় ইয়াত। চাওক, এতিয়া ডুবাইত দৰমহা বুলি ক'ব গ'লে একো ফিক্স চেলাৰী তেনেকৈ একো নাই, কিন্তু আপোনাক ষ্টাৰ্টিং এটা অনুমান হ'ব কাৰণে এটা মই আপোনাক এমাউণ্ট কৈ দিওঁ যে 1,000 dirham এটা ষ্টাৰ্টিং চেলাৰী আপুনি সেইটো ৰেঞ্জত আৰম্ভ কৰিব পাৰে। 1,000 dirham মানে হ'ল 20,000 টকা। আজিৰ পৰা 9 বছৰ আগতে যেতিয়া মই আৰম্ভ কৰিছিলোঁ মোৰ কেৰিয়াৰ,
আর এটা মই একাউন্টেন্ট হিসাবে মানে আপনার ক্যাশিয়ার হিসাবে মই এতে একটা এক্সচেঞ্জ হাউসত কাম পাইছিল মই লিডিং এক্সচেঞ্জ মানি এক্সচেঞ্জত কাম করেছিল আর সেই তেতিয়া মোৰ দৰমহা আছিল 3500 3500 মানে হল আপনার 70,000 টাকা আর আপনার একটা মানে উদাহরণ হিসাবে রেফারেন্স পয়েন্ট হিসাবে লই লোক যে একাউন্টেন্টর স্যালারি আজির পর 9 বছর 8 বছর আগতে ক্যাশিয়ার জনের দরমা আছে 3500 তো আজির দিনত কিমান হব পারে তো সেই বস্তুটো মানে আপনার একটা অনুমান পাব সেইটার কারণে মানে আপনার শেয়ার করছো আর কমেন্টসত কমেন্টস এরিব যাতে আর অলপমান ভাল যেনেকা ধরনের প্রশ্ন আপনার থাকে হেনেকা ধরনের প্রশ্নের উত্তর দিব পারো আর মানে নিজে ব্রেইন স্টর্ম করব পারো আপনার লগত কেনেকে আমি একেলগে গ্রো করব পারিম সাওক ইয়াতে উদ্দেশ্য আর এবার কইছো গ্রো করা এজ এ কমিউনিটি সাওক অসমিয়া আমি সব অসমিয়া হয় গতিকে আগতো মই এটো কথা কই আহিছো কইও থাকিম হাতে হাত ধরে চলাটোই মই বিচাৰো আর আমার নিজের যি হেৰি হয় গ্লোবেলি আমি এটা রেপিউটেড কমিউনিটি হিসাবে রেসপেক্টেড কমিউনিটি হিসাবে আগবাড়ি আহিব লাগে সেইটোৱে মই ভাবো আর নিজের কমেন্টসবুর এৰিব আর জানাব কেনেকুৱা কি জানিব বিচাৰিছে আর ইমেল আইডি আজি মই আকৌ দি দিম ইনস্টাগ্রাম আইডি মই আজি আকৌ শেয়ার করিম আর অতি সোনকালে মই এটা নিজের নম্বর লম আর নম্বরটো এইটো কথা ভালকে শুনিব বটিম বুলি অ্যাপ এটা আছে হোয়াটসঅ্যাপ কলিং নকৰিব কারণ UAE-ত হোয়াটসঅ্যাপ কলিং ব্যান কৰি থৈ দিয়া আছে বহুত মানুহে গম পায় এইটো কথা ইয়াতে আপোনাৰ সিকিউরিটি কিবা ইস্যুর কারণে হোয়াটসঅ্যাপ কলিং কাম নকৰে সেইকাৰণে হোয়াটসঅ্যাপত মই ইমান এক্টিভো নহয় ফেসবুকতো ইমান এক্টিভ নহয় যিমান মই ইনষ্টাগ্রাম আৰু আপোনাৰ বটিমত এক্টিভ হয় গতিকে আপোনালোকে বটিম অ্যাপটো ডাউনলোড কৰি পেলাই মোৰ লগত আপুনি বটিমত কল কৰিব পাৰে কিবা ধরনের কিবা প্রশ্ন থাকিব চাকরি রিলেটেড প্রশ্ন থাকিব আই এম জাস্ট ওয়ান কল এভে এটা ফোন কল করলে হল মোক মই যদি কামৰ মাজত থাকো আই উইল রিপ্লাই ইউ ব্যাক মই আপোনালোকক কল ব্যাক কৰিমে বহুতৰ লগত বহুতে মোক ইনষ্টাত মেসেজ দিয়ে মই তেওঁলোকৰ লগত নাম্বাৰ শ্বেয়াৰ কৰিছো শ্বেয়াৰ কৰি বহুতৰ লগত কথা পাতিছো এনেকৈ মই কৰি আছো চেষ্টা চলাই আছো গতিকে যি আমাৰ সপোন আছে আপোনালোকৰ সপোন আছে লেটছ অল এচিভ ইট টুগেদাৰ সো আজির ভিডিওটো ইয়াতে সামৰিছো ব্যাটারি অলমোস্ট ডাউন হৈ গৈছে যিমানখিনি আছিলে সব অলমোস্ট শেষ ৰাতিপুৱা আকৌ আছে উঠি পেলাই এটা নতুন দিন আৰম্ভ কৰিব কাৰণে আৰম্ভ হয় জিমৰ পৰা শেষ হয় অফিচৰ কামৰ লগত আৰু মাহৰ শেষ